যৌবনবোৰ পকি ঘৰি থাকিলেও জালুকবাৰী বুঢ়া নহৈ থাকিব। যদিহে হয় লৈ যাব ফাগুনৰ বতাহজাক চিৰদিনলৈ, আৰু হৃদয়ৰ ঠিকনাবোৰে হেৰুৱাই পেলাব হৃদয়ৰ বতৰা। জালুকবাৰী মানে সপোনৰ বৰষুণ, জালুকবাৰী মানে জীৱনৰ জয়গা, জালুকবাৰী মানে যৌৱনৰ উত্তম, জালুকবাৰী মানে ভাল পোৱাৰ উৎসৱ, জালুকবাৰী মানে ভূপেন্দাৰ চিলিকাব দৈতৰে পাত, জালুকবাৰী মানে ৰূপকোঁৱৰৰ সাজুহ সাজুহ নৱজোৱান, জালুকবাৰী মানে গলাগুৰুৰ সুৰৰ দেউলৰ ৰূপৰ শিকৰি, জালুকবাৰী মানে জুবিনৰ পাখি মেলি যাওঁ, জালুকবাৰী গুহা নহয় কেতিয়াও, জালুকবাৰীৰ আছে নিজা এখন আকাশ য'ত আৰ্চিচি নাইবা এটিৰ মাথা, প্ৰেমিকবোৰে ৰচে সৰহ কৃষ্ণচূড়াৰ তলে তলে আছে ভাল পৰ্বত, য'ত জীৱনক বিচাৰি ভিৰ কৰে সেই ইউনিভাৰ্চিটিৰ পাগল প্ৰেমিকবোৰে, দুৰ্ভাগ্যৰ কলা ডাৱৰে আকাশ চালি ধৰাৰ পাছতো, আতংকৰ ধূলিয়ে ধুঁৱলি কুঁৱলি কৰাৰ পাছতো জালুকবাৰী হৃদয়ে চিনি পাব হৃদয়ক, ভাল পোৱাই হাল তালুকি মাতিব জীৱনক, গাভৰুবোৰৰ খিল খিল হাবিত মাৰ্কেটৰ সংখ্যাবোৰ জীপাল হৈ থাকিব, জাতিকতাৰ পৃথিৱী যৌৱনবোৰ পিষ্ট হোৱাৰ পাছতো জালুকবাৰী বুঢ়া নহৈ থাকিব, তেতিয়াও হৃদয় কুঁৱলি যোৱাকৈ চিঠি লিখিব জীৱনৰ সৰ্বোচ্চ হেৰুৱা ভাগৰুৱা প্ৰেমিক ছবি, ভাগ্যৰ নতুন সূত্ৰ লিখিবলৈ আহিব নতুন লিঅনাৰ্ড নিউটন নাইবা আইনষ্টাইন, তাৰে বাবে আকৌ লিখিব হৃদয়ৰ অপাৰেটিং ছিষ্টেম নাইবা প্ৰেমৰ নেটৱৰ্কিং, আৰু আহিব বাণীকান্ত দেৱকান্ত অথবা নৱকান্ত যি আকৌ লিখিব মন পৰেনে অৰুন্ধতী, বিশ্বাসৰ অন্তৰ্গত কবিতা লিখিয়ে থাকিব কোনোবা নাম নজনা কবি, জীৱনৰ গতিপথ ৰুদ্ধ হ'ব খোজাৰ পৰতো জালুকবাৰী বুঢ়া নহৈ কেতিয়াও, এজাক প্ৰেমিক চৰাই উৰি গুচি যোৱাৰ পিছত আহিব আৰু এজাক প্ৰেমিক চৰাই যি ঘৰ সাজিব জালুকবাৰী প্ৰেম আৰু বিশ্বাসৰ, জালুকবাৰী বুঢ়া নহৈ কেতিয়াও।